মঞ্জুৰীৰ ঘৰলৈ কিয়তো নমতাকৈ গৈছে? সকলোৰে ঘৰত নমতাকৈ যাব নোৱাৰি নহয়। কিয়? আমিবোৰে পদূলিত কাঁইট পুতি থওঁ নেকি? প্লিজ দেউতা, বলা না, বলা না দেউতা, বলা না, নিজে পাৰিলে ক'ব নোৱাৰ, নিজে পাৰিলে ক'ব নোৱাৰ, নিজে পাৰিলে ক'ব নোৱাৰ, বলা না, বলা। তেনেহলে আৰু কোন আহিব লাগিছিল? প্লেটখনে আহিলি, কাপটো অহা নাই। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।